নমস্কাৰ, টেকনিকেল শিক্ষামূলক ইউটিউব চেনেল আপোনালৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আমি আজি এই ভিডিঅ'টিত ITI-ত হৈ থকা এডমিশ্যনৰ বিষয়ে আলোচনা কৰিম বিভিন্ন পদসমূহৰ বাবে। ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে আপোনালোকক জনাওঁ যে আপোনালোকে এতিয়ালৈকে যদি আমাৰ ইউটিউব চেনেলটোক ছাবস্ক্ৰাইব কৰা নাই, তেতিয়াহ'লে এতিয়াই ভিডিঅ'টোৰ তলত থকা ছাবস্ক্ৰাইব বাটনটোত ক্লিক কৰি আমাৰ ইউটিউব চেনেলটোক ছাবস্ক্ৰাইব কৰি লওক, কিয়নো আমি প্ৰতিদিনে এই ধৰণৰ ভিডিঅ'সমূহ আপোনালোকৰ বাবে লৈ আহিম। তেন্তে পলম নকৰি আহক, আৰম্ভ কৰোঁ আমাৰ আজি এই ভিডিঅ'টি। ITI-ত 2018ৰ আগষ্টৰ ছেশ্যনৰ বাবে এডমিশ্যন হৈ আছে অনলাইন যোগে, য'ত NCVT, COE লগতে SCVT ট্ৰেডৰ অনলাইন এডমিশ্যন হৈ আছে। য'ত এপ্লাই কৰিবলৈ আপুনি অসমৰ পাৰ্মানেণ্ট ৰেচিডেণ্ট হ'ব লাগিব, আৰু ইয়াত বয়সৰ সীমা দিছে 1 আগষ্ট 2018লৈকে আপোনাৰ 14 বছৰতকৈ কম হ'ব নোৱাৰিব বয়স। হাউ টু এপ্লাই এপ্লাই অনলাইন যোগে হ'ব। এপ্লাই কৰিবলৈ আপুনি তেওঁলোকৰ অফিচিয়েল ৱেবছাইট www.itiasam.nic.in-ত গৈ এপ্লাই কৰিব পাৰিব। এপ্লাই কৰাৰ সময় 8 জুন 2018ৰ পৰা 21 জুন 2018লৈকে। ৱেবছাইটটো আকৌ এবাৰ কৰি দিছোঁ, www.itiasam.nic.in। কেনেদৰে আপুনি এপ্লাই কৰিব জানো আহক। পোনপ্ৰথমে আপুনি তেওঁলোকৰ ৱেবছাইটত যাব লাগিব, www.itiasam.nic.in। তাত গৈ পেলাই এটা অপশ্যন থাকিব নিউ ৰেজিষ্ট্ৰেশ্যন বুলি, তাত আপুনি ক্লিক কৰক। নিউ ৰেজিষ্ট্ৰেশ্যনত ক্লিক কৰাৰ পিছত এখন ফৰ্ম খোল খাব। সেই ফৰ্মখনত আপোনাৰ প্ৰয়োজনীয় সকলোবোৰ নথিপত্ৰ দি বা ইনফৰ্মেশ্যন দি ফৰ্মখন ফিল আপ কৰক। লগতে তলত এটা পাছৱৰ্ড দিব ফৰ্মখন ফিল আপ কৰোঁতে। সকলোবোৰ ইনফৰ্মেশ্যন সঠিক ৰূপত দি তাৰ এটা প্ৰিণ্ট আউট কপি লওক আৰু ৰেজিষ্ট্ৰেশ্যন নম্বৰৰ সৈতে। আৰু সেই প্ৰিণ্ট আউট কপিটো লৈ আপুনি ওচৰৰ গভৰ্ণমেণ্ট ITI গৈ পেলাই আপোনাৰ অৰিজিনেল যিখিনি ডকুমেণ্টছ আছে সেই ডকুমেণ্টছখিনি ভেৰিফিকেশ্যন কৰাব লাগিব। ভেৰিফিকেশ্যন প্ৰক্ৰিয়া সম্পূৰ্ণ হোৱাৰ 2 দিন বা 3 দিনৰ পিছত আপুনি আপোনাৰ যি ইউজাৰ ID আৰু পাছৱৰ্ড পাইছিল অনলাইন ৰেজিষ্ট্ৰেশ্যন কৰাৰ সময়ত, সেই অনলাইন ৰেজিষ্ট্ৰেশ্যন কৰাৰ ইউজাৰ ID আৰু পাছৱৰ্ডটোৰে পুনৰ লগ ইন কৰক। লগ ইন কৰাৰ পিছত আপুনি তাৰ আপোনাৰ পচন্দৰ ট্ৰেডসমূহ ছিলেক্ট কৰক। পচন্দৰ ট্ৰেডসমূহ ছিলেক্ট কৰাৰ পাছত আপুনি ডকুমেণ্টছ আপলোড কৰক। তাহলে আপুনি এডিট ৰেজিষ্ট্ৰেশ্যন কৰিব পাৰিব। ৰেজিষ্ট্ৰেশ্যন কৰাৰ সময়ত যদি কিবা ভুল হৈছিল সেয়া ৰেজিষ্ট্ৰেশ্যন এডিট কৰিব পাৰিব। এভেইলেবল চইচ, য'ত আপুনি NCVT SCVTৰ ট্ৰেডসমূহ চুজ কৰিব পাৰিব। পাছৱৰ্ড চেঞ্জ কৰিব পাৰিব বা ডিছপ্লে ফিল্ড চইচ, কি কি আপুনি ফিল্ড চইচ কৰিছে সেয়া চাব পাৰিব। আৰু সদশেষত আপুনি যদি কোৱালিফাইড হয় ITI পঢ়িবলৈ, তেতিয়াহ'লে এখন এলটমেণ্ট লেটাৰ হ'ব আপোনাৰ সেই ইউজাৰ ID আৰু পাছৱৰ্ডতে। সেই এলটমেণ্ট লেটাৰখন লৈ পেলাই আপুনি এডমিশ্যন ল'ব পাৰিব ITI-ত। তেন্তে আপুনি যদি ভাবি আছে ITI পঢ়াৰ কথা, তেন্তে পলম নকৰি এতিয়াই অনলাইন ৰেজিষ্ট্ৰেশ্যন কৰক। তেন্তে প্ৰিয় বন্ধু বান্ধৱীসকল, আজিলৈ এই ভিডিঅ'টো ইমানেই। ভিডিঅ'টো চাই যদি ভাল পালে তেন্তে লাইক আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। লগতে এনেধৰণৰ ভিডিঅ'সমূহ চাই থাকিবৰ বাবে আমাৰ ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰি লওক। ধন্যবাদ। জয় অসম।